দুই বন্ধু এসময়ত এখন গাঁৱত দুজন নলে গলে লগা ভাল বন্ধু আছিল বন্ধু দুজনৰ কোনো সময়তে এৰা এৰি না আছিল এদিনাখন সিহঁতে চহৰ ফুৰিবলৈ বুলি এখন হাবিৰ হাবিতলীয়া বাট এটাৰে বাট ওলালে তেতিয়াৰ দিনত হাবি জংঘলবোৰ বাঘ ভালুকেৰে ভৰা আছিল কিছুদূৰ যোৱাৰ পিছত সিহঁতে ভয়ংকৰ জীৱ জন্তুবোৰৰ মাত শুনিবলৈ পালে সিহঁত ভয়েতে পেপোৱা লাগিল তেতিয়া প্ৰথম বন্ধুজনে দ্বিতীয় বন্ধুজনক কলে বন্ধু এৰা এৰি নহবা আমি দুজন লগ হৈ থাকিলে বিপদ হব নোৱাৰে কাৰণ একতাই পৰম বল দ্বিতীয় বন্ধুজনে প্ৰথম বন্ধুজনৰ কথাত ভয় ভয় দিলে কিছুদূৰ যোৱাৰ পিছত সিহঁতে এটা প্ৰকাণ্ড ভালুক সিহঁতৰ ৰাস্তাৰে আহি থকা দেখিবলৈ পালে ভালুকটো দেখা মাত্ৰকে প্ৰথম বন্ধুজনে দৌৰি গৈ গছত উঠিল কিয়জনে গছ বগাব নাজানে সেইকাৰণে সি প্ৰথম বন্ধুজনক বাৰে বাৰে গছত নুঠিবলৈ অনুৰোধ কৰিলে আৰু ক'লে তেনেকৈ মোক অকলশৰে এৰি নাযাবা মই মহাবিপদত পৰিম প্ৰথম বন্ধুজনে অনুৰোধ ৰক্ষা নকৰিলে আৰু ক'লে বন্ধু মই গছত উঠিলো তুমি যি কৰা উপায় নাপায় বেচৰা দ্বিতীয় বন্ধুজনে মাটিতে শুই পৰিল সি ভাবিলে ভালুকে মৰা বস্তু নাখায় গতিকে মোকো মৰা বুলি ভাবি এৰি থৈ যাব সঁচাকৈ ভালুকটোৱে তাৰ ওচৰলৈ আহি বাৰে বাৰে শুঙি শুঙি চালে আৰু মৃত বুলি ভাবি এৰি থৈ গ'ল ভালুকটো যোৱাৰ পিঠত প্ৰথমজন বন্ধু গছৰ পৰা নামি আহিল আৰু তাৰ দ্বিতীয় বন্ধুজনক সুধিলে তোমাক ভালুকটোৱে কাণে কানে কি ক'লে দ্বিতীয় বন্ধুজনে উত্তৰ দিলে মোক ভালুকটোৱে এই কথাকে ক'লে যে যি বন্ধুৱে বিপদত আন এজনক এৰি যায় তেওঁ অবিশ্বাসী তেওঁৰ লগত বন্ধুত্ব কৰা অজ্ঞানীৰ কাম ইয়াকে কৈ দ্বিতীয় বন্ধুজনে লগে লগে প্ৰথম বন্ধুজনৰ সং ত্যাগ কৰি ঘৰমোৱা হল ভাইটি ভণ্টীসকল এই সাধুটো আছিল ঈশপৰ সাধুৰ এটা অন্যতম জনপ্ৰিয় সাধু দুই বন্ধু তোমালোকে সাধুটো শুনি নিশ্চয় ভাল পালা আমি লগ পাম আৰু এটা সুন্দৰ সাধুৰে তেতিয়ালৈ আমি আহিছোঁ দেই